নমস্কাৰ চৰা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনাৰ এইচ আৰ এম এছৰ প্ৰফাইল হাণ্ড্ৰেড পাৰ্চেণ্ট হোৱাৰ পিছত বা প্ৰফাইল এপ্ৰোভ হোৱাৰ পিছত কেনেকুৱা ধৰণে পুনৰ ইডিট কৰিব লাগিব সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম আমাৰ কেতিয়াবা খৰধৰ কাৰণেই হওক বা আন কিবা কাৰণতে হওক কি হৈছে আমাৰ প্ৰফাইলত যেতিয়া আমি ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে গৈছোঁ তেতিয়া আমাৰ যথেষ্ট খেলি মেলি সৃষ্টি হৈছে দুই এটা ভুল হৈছে আৰু এই যিবিলাক ভুল এইবিলাক ভুল হৈছে ছাৰ্ভাৰত ধৰা নপৰা ভুল উদাহৰণস্বৰূপে ছাবজেক্ট আপোনাৰ টাইটেল আপোনাৰ এই ডেট অফ বাৰ্থ এইবিলাক ধৰা নপৰা ফুল আৰু এই ভুলবিলাকৰ সমাধান কেনেকুৱা ধৰণে কৰিব পৰা যাব সেই কথাটো আজি বিতংভাৱে মই প্ৰেক্টিকেলি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম এইটো হৈছে মোৰ প্ৰফাইল মোৰ প্ৰফাইলটো ইতিমধ্যে এপ্ৰুভ হৈছে আৰু ওপৰত আপোনালোকে দেখিছে হাণ্ড্ৰেড পাৰ্চেণ্ট কমপ্লিট দেখুৱাইছে এতিয়া আপোনালোকে ইডিট কৰিব লাগিলে প্ৰথমতে কৰিবলগীয়া কামটো হ'ল মই ডাঙৰকৈ দেখুৱাই দিছোঁ আপোনালোকে প্ৰথমতে লেফ্ট কৰ্ণাৰত থকা এই প্ৰফাইল নামৰ যিটো অপশ্যন এই অপশ্যনটোত ক্লিক কৰিব লাগিব প্ৰফাইল অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক আপোনালোকৰ যেতিয়া এইফালে ৰাইট কৰ্ণাৰৰ যেতিয়া যাব তেতিয়া ইয়াতে তিনিটা অপশ্যন দেখা পাব বেক ডাউনলোড আৰু ইডিট বেগ ডাউনলোড আৰু ইডিট অপশ্যনটো দেখুৱা দেখা পাব আৰু আপুনি কি কৰিব লাগিব আপোনাৰ যদি ভুল হৈছে কিবা সেই কথাটো আপোনাৰ জানিবৰ কাৰণে প্ৰথমতে কি কৰিব লাগিব এই ডাউনলোড অপচনটোত ক্লিক কৰিব লাগিব ডাউনলোড অপশ্যনটো যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ যিখন যিখিনি তথ্য দিছিল সেই তথ্যখিনি চাব পাৰিব আৰু সেই তথ্যখিনি চোৱাৰ পিছত আপুনি গম পাইছে যে কি এই নম্বৰ ষ্টেপত আপোনাৰ ভুল হৈছে বা এইটো কথাখিনি আপোনাৰ ভুল হৈছে তাৰপিছত আপুনি কি কৰিব লাগিব ইডিট অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি ইডিট অপশ্যনটোত ক্লিক কৰিব ইডিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ প্ৰথমতে যেতিয়া আপুনি এপ্লাই কৰিছিল এপ্লাই কৰোঁতে যিখন পেজ ওলাইছিল বা যিটো পেজ ওলাইছিল এই এঘাৰটা ষ্টেপৰ সেই পেজটো পুনৰ খোল খাব এতিয়া এই পেজটো খোল খোৱাৰ পিছত আপোনালোকে আগত আগতে যেনেকুৱা ধৰণৰ ইডিট কৰিব পাৰিছিল সেই ইডিট কৰাৰ সকলোবিলাক অপশ্যন ইয়াতে আহি গৈছে গতিকে আপোনালোকৰ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় এতিয়া আপোনালোকে কি কৰক পৰৱৰ্তী পৰ্যায়ত এইটো নেক্সট নেক্সট কৰি যাই থাকিব লাগিব আৰু যেতিয়া নেক্সট নেক্সট কৰি যাই থাকিব নেক্সট নেক্সট কৰি গৈ থাকিলে আপুনি কি পাব পৰৱৰ্তী ষ্টেপত গৈ থাকিবৰ কাৰণে পাৰিব এতিয়া ইয়াতে চাওক এইটো মই নেক্সটত ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে চাওক এক নম্বৰ ষ্টেপটোত ৰাইট চিন আহি গ'ল এতিয়া আপোনালোকে দেখিছে দুই নম্বৰ ষ্টেপটো ন নীলা হৈ গ'ল এনেকুৱা ধৰণে আপোনালোকে এনেকুৱা ধৰণে প্ৰচেছটো কৰি গৈ থাকক কৰি গৈ থাকি যিটো ষ্টেপতে আপোনাৰ ইডিট কৰিবলগীয়া এটা ব্যৱস্থাৰ সৃষ্টি হৈছে সেইটোতে ইডিট কৰিবৰ কাৰণে চেষ্টা কৰক গতিকে এনেকুৱা ধৰণে প্ৰফাইল কমপ্লিট হোৱাৰ পিছতো কি কৰিব পাৰে আপোনালোকে আপোনালোকৰ যিবিলাক অপশ্যন আছে যিবিলাক তথ্য আছে তথ্যবিলাক ইডিট কৰি ল'ব পাৰিব আৰু ইডিট কৰাৰ পিছত কিন্তু আপোনাৰ এটা সমস্যাৰ সৃষ্টি হ'ব পাৰে ঠিক সমস্যা নহয় এটা প্ৰচেছ আহিব যে কি আগতে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যেতিয়া আপোনালোকৰ ফাইনেল ছাবমিট কৰিছিল যেতিয়া প্ৰফাইল পেণ্ডিং দেখুৱাইছিল ঠিক সেইদৰে আপোনাৰ কমপ্লিট হোৱাৰ পিছত যদি আকৌ পুনৰ ইডিট কৰিবৰ কাৰণে চেষ্টা কৰে তেতিয়াহ'লে আপোনাৰ কি হ'ব পুনৰ প্ৰফাইল পেণ্ডিং হ'ব আৰু এদিন বা দুদিন পিছত আপোনাৰ পুনৰ এক্টিভ হ'ব গতিকে ছাৰ বাইদেউসকল আপোনালোকক মই প্ৰেক্টিকেলি দেখুৱাই দিলোঁ প্ৰফাইল এটা আপোনাৰ ছাকচেছফুলি কমপ্লিট হোৱাৰ পিছত হাণ্ড্ৰেড পাৰ্চেণ্ট হোৱাৰ পিছত কেনেকুৱা ধৰণে কি কৰিব পাৰি ইডিট কৰিব পাৰি নিশ্চয় আপোনালোকে ভিডিঅ'টো যদি উপকৃত হৈছে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ